নমস্কাৰ ষ্টুডিঅ'ত মই ময়ুৰ এই মুহূৰ্তত ৰাজ্যৰ নিবনুৱা সকলৰ বাবে অতিকৈ ভাল খবৰ লৈ আহিছো কিয়নো এইবাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত হ'ব নিযুক্তি ইতিমধ্যে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে অতি শীঘ্ৰেই ৰাজ্যৰ চাকৰি প্ৰত্যাশী নিবনুৱাসকলে কৰিব পাৰিব আবেদন এই মুহূৰ্তৰ এক অতিকৈ ভাল খবৰ জনাই আছো ৰাজ্যৰ নিবনুৱাসকলৰ বাবে ৰাজ্য নিবনুৱাসকলৰ বাবে এটাৰ পাছত আন এটা ভাল খবৰ দিছে চৰকাৰে কিয়নো এইবাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত নিযুক্তি প্ৰদান কৰিব চৰকাৰে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত বহু পদ খালী হৈছে আগন্তুক কেবিনেটত চৰকাৰে সিদ্ধান্ত লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে ৰাজ্য নিবনুৱাসকলৰ বাবে ভাল খবৰ পঞ্চায়তত নিযুক্তিৰ কথা জনাইছে পঞ্চায়ত গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাসে আজিৰ দিনটোত ৰঞ্জিত দাসে মন্তব্য কৰিছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত অতি শীঘ্ৰে নিযুক্তি দিয়া হ'ব পঞ্চায়তৰ বিভিন্ন বিভাগত হ'ব নিযুক্তি প্ৰক্ৰিয়া ৰাজ্যৰ নিবনুৱাসকলে কৰিব পাৰিব আবেদন কিয়নো অতি শীঘ্ৰে হয়তো আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব এইবাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত দিয়া হ'ব নিযুক্তি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাসে এই মন্তব্য কৰিছে আৰু আগন্তুক কেবিনেটত চৰকাৰে এই সন্দৰ্ভত আলোচনা কৰিব আৰু তাৰ পাছত সিদ্ধান্ত গ্ৰহণ কৰিব পঞ্চায়তৰ নিযুক্তিৰ কথা জনাইছে পঞ্চায়ত গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাসে আৰু কিয়নো এইবাৰ পঞ্চায়তত বহু পদ খালী হৈছে অতি শীঘ্ৰেই নিযুক্তি প্ৰদান কৰা হ'ব ৰাজ্য চাকৰি প্ৰত্যাশী যুৱক যুৱতীসকলৰ বাবে অতিকৈ ভাল খবৰ কিন্তু ৰাজ্য চৰকাৰে ইটোৰ পিছত আন এটা ভাল খবৰ দিছে ৰাজ্যৰ নিবনুৱাসকলৰ বাবে আৰু এইবাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত নিযুক্তি দিয়াৰ কথা মন্তব্য কৰিছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাসে এই মুহূৰ্তত মন্ত্ৰী ৰঞ্জিত দাসৰ মন্তব্য আমাৰ হাতত আছে সেই মন্তব্য শুনক ইতিমধ্যে আমাৰো নিযুক্তি প্ৰক্ৰিয়া দুই ৰকমৰ আছে এটা হৈছে ৰেগুলাৰ পোষ্ট এটা কণ্টেক্সুৱেল পোষ্ট আৰু সেই কণ্টেক্সুৱেল আৰু ৰেগুলাৰ দুয়োটাৰ কাৰণে ইতিমধ্যে আমি কেবিনেটত আলোচনা কৰিছোঁ আৰু যিখিনি পাৰ্টিকুলাৰলি কণ্টেক্সুৱেল সেইখিনি যিহেতু আমাৰ নিজাববীয়াকৈ এছ আই আৰ ডি বিভাগে প্ৰক্ৰিয়া চলাব গতিকে সেইটো কাৰণে অতি শীঘ্ৰে কেবিনেটত আহিব কণ্টেক্সুৱেল আৰু যিবোৰ ৰেগুলাৰ আছে ৰেগুলাৰৰ কাৰণে আমাৰ যিটো কমিটি সমিতি গঠন কৰা হৈছে সেইটোৰ জৰিয়তে ৰেগুলাৰ পোষ্টসমূহ হ'ব ইতিমধ্যে আপোনালোকে জানে যে আমাৰ যি 218গৰাকী আমাৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰৰ ইতিমধ্যে বাছনি সম্পূৰ্ণ হৈছে এ পি এছ চি সম্পূৰ্ণ কৰিছে আৰু সেইখিনি আমি আমাৰ তাত যেতিয়া এ পি এছ চিৰ পৰা ফাইল আহিব আমি আমাৰ ব্লকসমূহতো তেওঁলোকক আমি নিযুক্তি দিওঁ আৰু অকল এইটোৱে নহয় আমি 3F-ত প্ৰায় 114টা আমাৰ পোষ্ট আমাৰ যিহেতু এতিয়া জল জীৱনৰ কাম চলি আছে তাতো 3F-তো আমাৰ নিযুক্তি দিয়া আৰু আপোনালোকে মন্তব্য শুনিলে মন্ত্ৰী ৰঞ্জিত দাসৰ অতি শীঘ্ৰেই নিযুক্তি দিয়া হ'ব পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত এই মুহূৰ্তৰ ৰাজ্য নিবনুৱাসকলৰ বাবে অতিকৈ ভাল খবৰ আগন্তুক কেবিনেটত চৰকাৰে সিদ্ধান্ত লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে